Hello and welcome to Inspiration IS Daily News Analysis. আজি আমি আলোচনা কৰিম 21 জানুৱাৰী 2021 চনৰ The Assam Tribune পেপাৰখন। Inspiration IS ৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে। ডেইলি MCQ বিশ্লেষণ আদিৰ নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে। লগতে আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰা আপোনালোকে আমাৰ এই ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ এই ভিডিঅ'সমূহৰ PDF ফৰ্মেট টেলিগ্ৰাম চেনেলত উপলব্ধ। আপোনালোকে আমাৰ এই টেলিগ্ৰাম চেনেলটো ভিজিট কৰি এই PDFসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ UPSC APSC ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুটা মাধ্যমতে ক্লাছ চলি আছে। আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে। সো এতিয়া চাওঁ হওক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেণ্ট টপিক কেইটা। প্ৰথম ইম্পৰ্টেণ্ট টপিকটো হৈছে দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আমি কি কাৰণতে বাছি লৈছোঁ, কাৰণ আজি আসাম ট্ৰিবিউনত এটা নিউজ আহিছিলে যে persons without names in NRC eligible to vote, Chief Election Commissioner তেখেতে কৈছে। আৰু আমি জানো যে তেখেতে তিনিদিনীয়া কাৰ্যসূচীৰে অসমত আহিছিলে। আৰু যোৱাকালি ভাৰতৰ চিফ ইলেকশ্যন কমিশ্যনাৰ সুনীল আৰোৰা তেখেতে এখন সংবাদমেলত কয় যে যিসকল মানুহৰ নাম NRCত অন্তৰ্ভুক্ত হোৱা নাই তেওঁলোকেও অহা বিধানসভা ইলেকশ্যনত ভোটদান কৰিব পাৰিব যদিহে তেওঁলোকৰ ভোটাৰ লিষ্টত নাম সন্নিৱিষ্ট আছে। আৰু 2019 চনৰ 29 আগষ্টত হোম মিনিষ্ট্ৰী এখন নটিফিকেশ্যনত এই কথাখিনি উল্লেখ কৰিছিলে, ক্লিয়াৰলি কৈছিলে যে যদিহে কোনো ব্যক্তিৰ NRCৰ পৰা নাম বাদ পৰিছে আৰু তেখেতসকলৰ নাম ভোটাৰ লিষ্টত অলৰেডি আছে, চ' তেনেকুৱা ব্যক্তিয়ে ভোটদান কৰিব পাৰিব। 2019 চনৰ 29 আগষ্টত হোম মিনিষ্ট্ৰীয়ে এখন নটিফিকেশ্যনত এই কথাখিনি ক্লিয়াৰলি কৈছিলে যে যদিও এজন ব্যক্তিৰ NRCৰ পৰা নাম বাদ পৰি যায় আৰু তেখেতৰ ভোটাৰ লিষ্টত নাম সন্নিৱিষ্ট আছে, তেখেতে যিটো আপোনাৰ কনচাৰ্ণ ট্ৰিবিউনেল, আমাৰ যি ফৰেইনাৰ্ছ ট্ৰিবিউনেল আছে, চ' সেই ট্ৰিবিউনেলৰ ৰায়দান নহালৈকে সেই ব্যক্তিজনে আমাৰ যি ভোটিং ছিষ্টেম, ত' ভোটদান বা ভোটাধিকাৰ তেখেতে সাব্যস্ত কৰিব পাৰিব। ত' চিফ ইলেকশ্যন কমিশ্যনাৰ সুনীল আৰোৰা তেখেতে অসমলৈ আহি বিভিন্ন দল সংগঠনৰ লগত মত বিনিময় কৰি ইলেকশ্যনৰ যিটো ডেট, অহা বিধানসভা ইলেকশ্যনৰ যিটো ডেট সেইটো ফিক্স কৰিবলৈ চেষ্টা কৰিছিলে। আৰু যি আমাৰ প্ৰশাসন ব্যৱস্থা আছে ইলেকশ্যন কণ্ডাক্ট কৰিবলৈ সেয়া যথেষ্ট হয়নে নহয় সেইটো তেখেতে চাবলৈ আহিছিলে, চোৱা চিতা কৰিবলৈ আহিছিলে। আৰু সেই সংবাদমেলত তেখেতে এইটো কথাও উল্লেখ কৰিছে যে পৰীক্ষাসমূহকো গুৰুত্ব দিয়া হ'ব। আৰু লগতে কেইবাটাও অৰ্গেনাইজেশ্যনে বিহুৰ কথা উল্লেখ কৰিছে। অসমৰ যি বহাগ বিহু, তো বহাগ বিহুৰ সময়ত যদি ইলেকশ্যনটো পতা হয় বহুত ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হয়, যিহেতু আমাৰ বহাগ বিহুৰ কাৰণে অসমীয়া মানুহৰ বহুতখিনি ইম'শ্যন তাত জড়িত হৈ থাকে। তো মানুহখিনিয়ে ইলেকশ্যনত ফুল্লি ইনভলভ হ'ব নোৱাৰিব, নাইবা বিহুত ফুল্লি ইনভলভ হ'ব নোৱাৰিব, দুইটা অভাৰলেপ কৰিলে দিগদাৰ হয়। তো সেইটো কাৰণতে কি কৰিছিলে যে বহুতকেইটা সংগঠনে বিহুৰ সময়ত যাতে ইলেকশ্যনটো নাপাতে তাৰ কাৰণে তেখেতক এটা এপিল কৰিছিলে। আৰু লগতে পৰীক্ষাসমূহ যেনেকৈ CBSE পৰীক্ষা বা আন আপোনাৰ যিবিলাক ৰিক্ৰুইটমেণ্ট পৰীক্ষা আছে, তো সেইবিলাকৰ লগতো যাতে ইলেকশ্যনটো ক্লেছ নহয় অকণমান সেই বস্তুখিনি চাব বিচাৰিছে। আৰু মে'ৰ 4 তাৰিখৰ আগতে তেখেতে এটা ইংগিত দিছে যে মে'ৰ 4 তাৰিখৰ আগত কণ্ডাক্ট কৰা হ'ব, কিয়নো মে'ৰ 4 তাৰিখৰ পৰা CBSE পৰীক্ষা আছে। চ' এতিয়া আমি আহিছোঁ ইলেকশ্যন কমিশ্যন বা ইলেকশ্যন যিটো আমাৰ ছিষ্টেম, সেই ছিষ্টেমটো কেনেকৈ হয়। তো ইলেকশ্যন কমিশ্যন কি হয়, এটা পাৰ্মানেণ্ট আৰু এটা ইণ্ডিপেণ্ডেণ্ট বডি যিটো আপোনাৰ কনষ্টিটিউশ্যন অফ ইণ্ডিয়াৰ দ্বাৰা এষ্টাব্লিছ কৰা হৈছিলে। আৰু এইটো দেশৰ যি নিৰ্বাচন ব্যৱস্থা সেইটো ফ্ৰী আৰু ফেয়াৰ ইলেকশ্যন হিচাপে যিটো কণ্ডাক্ট কৰিবলৈ এই ইলেকশ্যন কমিশ্যনটো এষ্টাব্লিছ কৰা হৈছিলে। তো ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ আৰ্টিকল 324ত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ বিষয়ে মেনশ্যন কৰা আছে, য'ত কি হয় এই ইলেকশ্যন কমিশ্যনে পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন, ষ্টেট লেজিছলেটিভ ইলেকশ্যন বা আপোনাৰ যি আমাৰ বিধানসভা ইলেকশ্যন, লগতে আমাৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচন, ভাইচ প্ৰেছিডেণ্টৰ মানে উপ ৰাষ্ট্ৰপতিৰ নিৰ্বাচন, তো এই কেইধৰণৰ যি ইলেকশ্যন এইটো কণ্ডাক্ট কৰিবলৈ এই ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া গঠন কৰা হৈছিলে। আৰু লগতে আমি আৰু এটা অৱস্থা আমি জানি লোৱাটো ভাল যে যিটো ইলেকশ্যন কমিশ্যন আছে আমাৰ ভাৰতৰ, সেই ইলেকশ্যন কমিশ্যনটো কিন্তু আমাৰ যি পঞ্চায়ত আৰু মিউনিচিপালিটি ইলেকশ্যন, এই দুটা ইলেকশ্যন কণ্ডাক্ট কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ কোনো ভূমিকা নাই। এই যি ইলেকশ্যন পঞ্চায়ত আৰু মিউনিচিপালিটি এইটো ৰেচপেক্টিভ যি ষ্টেট ইলেকশ্যন কমিশ্যন আছে তেওঁলোকে এইটো কণ্ডাক্ট কৰে। আৰু আমাৰ যি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া এইখন এখন 3 মেম্বাৰ বডি হয়, কাৰণ কিয় ইয়াত চিফ ইলেকশ্যন কমিশ্যনাৰ এজন থাকিব, তাৰপাছত আপোনাৰ 2জন ইলেকশ্যন কমিশ্যনাৰ থাকিব। প্ৰেছিডেণ্ট অফ ইণ্ডিয়া, ভাৰতৰ ৰাষ্ট্ৰপতিয়ে
চিফ ইলেকশ্যন কমিশ্যন আৰু আদাৰ ইলেকশ্যন কমিশ্যনাৰক তেখেতে এপইণ্টমেণ্ট প্ৰদান কৰে আৰু এই যিটো ইলেকশ্যন মেচিনাৰী মানে ইলেকশ্যনটো যিকেইটা মৌলিক কম্পনেণ্টেৰে মানে ইলেকশ্যনটো কণ্ডাক্ট হ'ব তো তাত কোন কোন আছে যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া থাকিব তাৰ তলতে থাকিব আপোনাৰ চিফ ইলেক্টৰেল অফিচাৰ দেন ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ ৰিটাৰ্ণিং অফিচাৰ ইলেক্টৰেল ৰেজিষ্ট্ৰেশ্যন অফিচাৰ প্ৰিজাইডিং অফিচাৰ তো এতিয়া চিফ ইলেক্টৰেল অফিচাৰ তো এখেতৰ কি কাম হ'ব তো চিফ ইলেক্টৰেল অফিচাৰ যিজন তেখেতে এখন ষ্টেট বা ইউনিয়ন টেৰিটৰিজৰ তেখেতে এই ইলেকশ্যনৰ ছুপাৰভিজনত তেখেত নিয়োগ হৈ থাকে আৰু তেখেতে এখন ষ্টেট বা ইউনিয়ন টেৰিটৰিজত ইলেকশ্যন কণ্ডাক্ট কৰাৰ ক্ষেত্ৰত তেখেত ৰেছপনচিবল হয় তেখেতৰ তলতে থাকিব আপোনাৰ ডিষ্ট্ৰিক্ট ইলেকশ্যন কমিশ্যনাৰ চ' ডিষ্ট্ৰিক্ট ইলেকশ্যন কমিশ্যনাৰ সাধাৰণতে আমাৰ যি ডেপুটি কমিশ্যনাৰসকল থাকে ডিষ্ট্ৰিক্টৰ তো তেখেতসকলক নিয়োগ কৰা হয় দেন ৰিটাৰ্ণিং অফিচাৰ থাকিব তো এজন ৰিটাৰ্ণিং অফিচাৰক ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ষ্টেট গভৰ্ণমেণ্ট বা ইউনিয়ন টেৰিটৰিজৰ কনচালটেশ্যন কৰি পেলাই তেখেতক নিয়োগ কৰা হয় তো ইয়াত এছিষ্টেণ্ট ৰিটাৰ্ণিং অফিচাৰো ইয়াত নিয়োগ কৰা হয় দেন আহিলে ইলেক্টৰেল যি ৰেজিষ্ট্ৰেশ্যন অফিচাৰ তো তেখেতৰ কাম কি হ'ব তেখেতে এটা পাৰ্লিমেণ্টেৰী বা এছেম্বলি যিটো কনষ্টিটুৱেঞ্চি তো তাত তেখেতৰ ভূমিকা হ'ব যে যিটো ইলেক্টৰেল ৰোলছ সেইটো তেখেতে প্ৰিপেয়াৰ কৰিব তেখেতক এছিষ্ট কৰিবলৈ এছিষ্টেণ্ট ইলেক্টৰেল ৰেজিষ্টাৰ অফিচাৰো থাকিব ৰেজিষ্ট্ৰেশ্যন অফিচাৰো থাকিব দেন আমি দেখি আহিছোঁ যে একোটা ভোটগ্ৰহণ কেন্দ্ৰত প্ৰিজাইডিং অফিচাৰ থাকিব তেখেতক এছিষ্ট কৰিব পলিং অফিচাৰ্ছে তো এনেকৈ এটা নিৰ্বাচন তন্ত্ৰ বা ইলেকশ্যন মেচিনাৰী এটা আমাৰ ইণ্ডিয়াত চলোৱা হয় যিটো এটা ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন কণ্ডাক্ট কৰে চ' নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে ক'ভিড-19 ভেকচিন ছাপ্লাই ইয়াত ফটোটোত আমি দেখিবলৈ পাইছোঁ যে ভূটানে ভাৰতে পঠোৱা যি ক'ভিড-19ৰ ভেকচিন সেয়া গ্ৰহণ কৰি আছে তো আমাৰ এটা পলিচি আছিলে যে নেইবাৰহুড ফাৰ্ষ্ট পলিচি ইণ্ডিয়াৰ যে আমি আমাৰ চুবুৰীয়া ৰাষ্ট্ৰকেইখনক প্ৰথম ছাৰ্ভ কৰিম তো প্ৰথম যি ৰাষ্ট্ৰ তো এইটো এটা ইম্পৰ্টেণ্ট কথা যে আমাৰ চুবুৰীয়া যি ৰাষ্ট্ৰ যিয়ে আমাৰ পৰা ক'ভিড-19 ভেকচিন লাভ কৰিছে সেয়া কোনকেইখন দুখন ৰাষ্ট্ৰ হৈছে এই দুখন হৈছে প্ৰথমতে লাভ কৰিছে তেওঁলোকে ক'ভিড-19 ভেকচিন ইণ্ডিয়াৰ পৰা সেয়া হৈছে ভূটান আৰু মলদ্বীপছ ইয়াৰ পিছত শ্ৰীলংকা আফগানিস্তান আৰু মৰিচাছলৈ আমাৰ এই ক'ভিড-19ৰ ভেকচিন পঠোৱা হ'ব চ' নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে প্ৰেচিডেণ্ট অফ দ্য ইউনাইটেড ষ্টেটছ আমি অলৰেডি গম পাইছোঁ যে যোৱাকালি আমেৰিকাৰ নতুন ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছে জ' বিডেন আৰু আমাৰ ইণ্ডিয়ান অৰিজিন যি ইণ্ডিয়ান আমেৰিকান লেডি কমলা হেৰিছ তো তেখেতে শপত গ্ৰহণ কৰিছে ভাইচ প্ৰেচিডেণ্ট হিচাপে জ' বিডেনৰ লগত তো আমি জানো যে ইউনাইটেড ষ্টেটছৰ যি প্ৰেচিডেণ্ট শ্বৰ্টলি পটাছ বুলি কোৱা হয় প্ৰেচিডেণ্ট অফ দ্য ইউনাইটেড ষ্টেটছ তো তেখেত হৈছে কি হেড অফ দ্য ষ্টেট এণ্ড হেড অফ দ্য গভৰ্ণমেণ্ট অফ ইউনাইটেড ষ্টেটছ অফ আমেৰিকা আৰু তেখেত হৈছে কমাণ্ডাৰ ইন চিফ অফ দ্য ইউনাইটেড ষ্টেটছ আৰ্ম ফৰ্চেছ চ' আৰ্ম ফৰ্চেছৰো কমাণ্ডাৰ ইন চিফ যেনেকৈ আমাৰ ভাৰতৰো আৰ্ম ফৰ্চেছৰ কমাণ্ডাৰ ইন চিফ কোন আমাৰ ৰাষ্ট্ৰপতি তো আমেৰিকাৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিলে তেখেত আছিলে জৰ্জ ৱাশ্বিংটন ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ দ্য ইউনাইটেড ষ্টেটছ ফ্ৰম 1789 টু 1797 আৰু জন এডামছ তেখেত আছিলে ফাৰ্ষ্ট এভাৰ ভাইচ প্ৰেচিডেণ্ট অফ ইউনাইটেড ষ্টেটছ আমি জ' বিডেন গম পালোঁ যে জ' বিডেনে শপত গ্ৰহণ কৰিলে ৰাষ্ট্ৰপতি হিচাপে আমেৰিকাৰ এতিয়া আমাৰ ইম্পৰ্টেণ্ট ইয়াতে পইণ্টটো হৈছে যে তেখেত কিমান নম্বৰ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছে তো আমেৰিকাৰ ইউনাইটেড ষ্টেটছৰ তেখেতে 46 নম্বৰ প্ৰেচিডেণ্ট হিচাপে শপত গ্ৰহণ কৰিছে লগতে তেখেতে কোনটো পাৰ্টিৰ পৰা বিলং কৰে তেখেতে ডেম'ক্ৰেটিক পাৰ্টি অফ দ্য ইউনাইটেড ষ্টেটছৰ পৰা বিলং কৰে আৰু যি কমলা হেৰিছ ইণ্ডিয়ান আমেৰিকান কমলা হেৰিছ তেখেতে 49th ভাইচ প্ৰেচিডেণ্ট অফ দ্য ইউনাইটেড ষ্টেটছ লগতে তেখেত প্ৰথম মহিলা প্ৰথম ব্লেক প্ৰথম কৃষ্ণাংগ আৰু লগতে তেখেত প্ৰথম ইণ্ডিয়ান আমেৰিকান ভাইচ প্ৰেচিডেণ্ট অফ দ্য ইউনাইটেড ষ্টেটছ চ' নেক্সট ইম্পৰ্টেণ্ট টপিকটো থা আজি আছাম ট্ৰিবিউনৰ অন্তিমটো টপিক দ্য ইণ্ডিয়া ইন'ভেশ্যন ইণ্ডেক্স 2020 আমি গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্স পাই আহিছোঁ আৰু গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্সত ইণ্ডিয়াৰ ৰেংক কিমান এইবাৰৰ তো 48 ৰেংক হৈছে গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্স 2020 ইণ্ডিয়াৰ ৰেংক চ' ইণ্ডিয়ায়ো সেই একে শাৰীতে গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্সৰ নিচিনাকৈ ইণ্ডিয়ায়ো কণ্ডাক্ট কৰি আহিছে ইণ্ডিয়া ইন'ভেশ্যন ইণ্ডেক্স আৰু এইবাৰ দ্বিতীয় বৰ্ষ ছেকেণ্ড টাইম হয় ইণ্ডিয়া ইন'ভেশ্যন ইণ্ডেক্সৰ আৰু ইণ্ডিয়া ইন'ভেশ্যন ইণ্ডেক্সৰ মেজৰ ষ্টেটছৰ কেটেগৰীত কৰ্ণাটকাই এইবাৰ টপ পজিশ্যনত আহিছে
followed by Maharashtra, Tamil Nadu, Telangana, and Kerala. The India Innovation Index 2020 ranks the states and union territories based on their relative performance of supporting innovation and aims to empower them to improve their innovation policies by highlighting their strengths and weakness. The index released by Niti Ayog's Vice Chairman Rajiv Kumar. তো ইয়াতে আৰু দুটা কুৱেশ্যন আমি ওলাই ল'লোঁ যে কি নীতি আয়োগৰ ভাইচ চেয়াৰমেন হৈছে ৰাজীৱ কুমাৰ আৰু চিফ এক্সিকিউটিভ অফিচাৰ CEO হৈছে অমিতাভ কান্ত, যিটো সকলোৱে জানে অলৰেডি। হেজ বিন ডেভেলপড ইন দ্য লাইন্স অফ গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্স। অলৰেডি ক'লোঁ যে এই গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্সৰ লাইনতে এই ইণ্ডিয়া ইন'ভেশ্যন ইণ্ডেক্স 2020 এইটো কণ্ডাক্ট কৰা হয়। দেন কৰ্ণাটকা টপড দ্য ইণ্ডেক্স ফৰ দ্য ছেকেণ্ড ইয়াৰ ইন এ ৰ'। তো দ্বিতীয়বাৰৰ বাবে কৰ্ণাটকাই টপ কৰিছে। দেন এমং ইউনিয়ন টেৰিটৰিজ দিল্লীয়ে টপ কৰিছে। আৰু নৰ্থ ইষ্টাৰ্ণ যিটো কেটেগৰী হিল ষ্টেটছ কেটেগৰী, ইয়াতে হিমাচল প্ৰদেশে এইটো যি ইণ্ডিয়া ইন'ভেশ্যন ইণ্ডেক্স 2020 এইটো টপ কৰিছে। চ' এই ইণ্ডেক্সটো পৰীক্ষাৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট। আমি ইয়াতে যিখিনি কথা সন্নিৱিষ্ট কৰিছোঁ এইখিনি যদি মনত ৰখা যায় খুব লাভৱান হোৱা যাব পৰীক্ষাৰ ক্ষেত্ৰত। চ' ইয়াৰ লগে লগে আজি আমি আছাম ট্ৰিবিউনৰ ডেইলি এনালিচিছৰ পৰা বিদায় মাগিছোঁ। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাবলৈ আমাৰ ইউটিউব চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।